नमस्कार बंधुसकल स्वागतम जानाइछो आपनलोगक मोर युट्यूब चेनेल दास एन्टारटेनमेन्ट एटा नतुन एपिसोड बहागो अनुष्ठान लै आजि मोर लगत उपस्थित आसे आपनलोगक सकलोरे प्रिय मोर गावरे मोर दादा पराजज्योति दास स्वागतम जानाइछो पराजज्योति आपनक आमार युट्यूब चेनेल लै नमस्कार मोर पराजज्योति दास हम अहोम बाकी राइज लै रंगाली बिहु पलम कबले शुभेच्छा ज्ञापन करिछो लगते दास एंटरटेनमेंट समूह विषय धन्यवाद ज्ञापन कर धन्यवाद पराग दा जीत समग्र विश्व परिस्थिति आपन गम पाए आम समग्र भारतवर्षते लकडाउन चलि और लकडाउन मजते आम बापति खासन विहुति एने बतर आम विहु नुशुन के जान थको आहकसन पराग दार मुखरे किस विहु गीत शुनो চাকি ধূপ ধুনা জানা কালি লৈ গধূলি হুঁচৰি জুৰিম শৰাই খনি থবি সজাই মোৰাই শৰাই খনি থবি যিহেতু এতিয়া হুঁচৰি এটা শুনিলোঁ প্ৰজ্ঞাৰ মুখেৰে এতিয়া বিহু কি শুনাব ৰাইজক প্ৰজ্ঞা মই জুবিনৰ খুব জনপ্ৰিয় বিহুটি গীত শুনাম অন্যাহত পাতৰ আঁৰতে ঐ জিলিকে মজুনৈ অখাইনাক অতুৰে পদুম তগর ফুলিলে ওই ফুলিলে মোর খেয়ালি হই ওই মদম ও কপে বুকুখনি নালাগে বাদি ময়াসর
নিদিবা বছর সলাবোৰ গত বিচনি নালাগে বাদি ময়া চল নালাগে ভুকুভাগত অজমনৰ ভৰ দুপত অনাহৰ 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 জাচিৰে পানী টুপি পিয়াহ যদি গঠাই দিম মই গহনা আৰু যদি লাগে নদীম মোৰে কোমল কৰি যা হেল্ল' ফ্ৰেণ্ডছ, ভিডিঅ'টো চাই কেনে পালে কমেণ্ট কৰি জনাব, আৰু যদি ভিডিঅ'টো ভাল লাগিলে দেন লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু আগলৈও এনেকুৱা ভিডিঅ' আনি থাকিম আপোনালোকৰ প্ৰিয় শিল্পীৰ সৈতে। তাৰ কাৰণে আপোনালোকে কাষতে থকা বেল আইকনটো দবাব আৰু যিমান পাৰে আমাৰ এই ভিডিঅ'টো শ্বেয়াৰ কৰিব।